নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅত পৰস্মিতা বাক্সা যুৱতীক যৌন নিৰ্যাতন খেনা জোৱানৰ পাঠশালাৰ এখন হোটেলৰ বন্ধ কোঠাত আবদ্ধ কৰি যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ প্ৰেমৰ চলনাৰে বিয়াৰ প্ৰলোভন দেখুওৱা যুৱতীক যৌন নিৰ্যাতন খেনা জোৱানজনৰ অভিযুক্ত লম্পট নিজ নামাতি গাঁৱৰ বিটু ডেকা চিপাঝাৰ আৰক্ষী জিমাৰ পৰা দুই চোৰৰ পলায়ন থানাত বহুৱাই ৰখাৰ সময়তে পলায়ন কৰে দুই চোৰে পলাতক চোৰ নিৰ্মল ডেকা আৰু নয়ন ডেকা গৰু খুটিৰ চলা দলৰ ৰাইজে ধৰি আৰক্ষী গতাই দিছিল চাৰিখনকৈ বাইকসহ চোৰ দুটাক বাইক চোৰৰ সৈতে আৰক্ষীৰ মিতিৰালিৰ অভিযোগ ৰাইজৰ গহপুৰৰ হেলেমৰ কুৰুৱা বস্তিত চাঞ্চল্যকৰ হত্যাকাণ্ড নিজ জোঁৱায়েকে হত্যা কৰিলে শহুৰেকক হত্যা কৰি বাৰীৰ চুকত পেলাই প্লাষ্টিকৰ বস্তৰে ঢাকি থৈছিল মৃতদেহ আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ হত্যাকাৰী বগীৰাম কাৰ্কিৰ মৃত লোকজন এত্ন বাহাদুৰ থাপা ট্ৰেডিং প্ৰবঞ্চনাৰ কাণ্ডত তিতাবৰ বৰহোলা আৰক্ষী আটক কৰিছে অবিনাশ পাৰ্ধিয়া নামৰ এজন যুৱকক নিজ বাসগৃহতে গুডলাক টিউটৰ চেণ্ট্ৰেল প্ৰাইভেট লিমিটেড নামৰ এটা প্ৰতিষ্ঠান চলাই আছিল যুৱকজনে বৰহোলাৰ গৰাজানৰ 16 নম্বৰ ব্লকত থকা বাসগৃহৰ পৰা আটক কৰে যুৱকজনক ডিব্ৰুগড় অনলাইন ট্ৰেডিঙৰ নামত পুনৰ পোহৰ আহিছে 500 কোটি টকীয়া কেলেংকাৰী বিকুল নামৰ প্ৰতিষ্ঠানৰ জৰিয়তে নাৰায়ণ পাল নামৰ লোকজনৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ ৰঞ্জিত কাকতি আৰু জনৈক পূজাৰীৰ ভাইৰেল ফোন টেপিঙত প্ৰকাশ পাইছিল নাৰায়ণৰ নাম স্মাৰ্ট আৰক্ষীৰে লুকা ভাকু ৰীল অভিনেত্ৰী সুমিৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতো ছদিনীয়া বিশাল কাণ্ডত ৰীল অভিনেত্ৰী সুমি বৰা আৰু স্বামী তাৰ্কিক বৰাত গ্ৰেপ্তাৰ ব্যৰ্থ আৰক্ষী আৰক্ষীৰ ছত্ৰ চাওঁতে সুমি আৰু তাৰ্কিকে আত্মগোপন কৰাৰ অভিযোগ একাংশৰ বিশালক পুনৰ জিম্মাত ল'বলৈ সাজু ডিব্ৰুগড় আৰক্ষী অন্ত পৰিল বিশালৰ তিনিদিনীয়া আৰক্ষী জিম্মাৰ ম্যাদ আৰক্ষীৰ জেৰা যি বিশালে ক'লে বহু লোকৰ নাম এতিয়ালৈ আৰক্ষীয়ে জব্দ কৰিছে 22 বছৰীয়া বিশালৰ 4খন বিলাসী বাহন ট্ৰেডিং কাণ্ডক লৈ পুনৰ স্পষ্টীকৰণ দীক্ষু শৰ্মাৰ কোনো বেআইনী কাম নকৰে বুলি মন্তব্য কৰিছে দীক্ষুৱে কাৰ পৰা উপহাৰ হিচাপে গাড়ী বা অন্যান্য সম্পত্তি লাভ কৰা নাই বুলিও স্পষ্ট কৰি দিলে কণ্ঠশিল্পীজনে নিজে আহি ধৰা দিলে ধিংকাণ্ডৰ দুই লম্পটৰ ফাঁচীৰ দাবী বিধিংবাসীৰ আত্মসমৰ্পণৰ পিছতে অভিযুক্ত গোলাপ উদ্দিন আৰু ফৰিদুল ইছলামক গ্ৰেপ্তাৰ আৰক্ষীৰ সংখ্যালঘু সংগঠনৰ উদ্যোগত আৰক্ষীৰ জালত দুই লম্পট নিউজ 18 পোহৰলৈ অনা ৰাজ্য চলি থকা মেট্ৰিক পৰীক্ষাৰ দিল্লীৰ চাৰ্টিফিকেটৰ বেহাৰ ওপৰত তদন্ত আৰম্ভ কৰিছে চৰকাৰে সমগ্ৰ বিষয়টো শিক্ষা বিভাগৰ দৃষ্টিগোচৰ হোৱাত এই সন্দৰ্ভত সমগ্ৰ ঘটনাৰ ওপৰত তদন্ত কৰি বিহিত ব্যৱস্থা ল'বলৈ আৰক্ষীক নিৰ্দেশ শিক্ষামন্ত্ৰী ডাঃ অৰুণ ঠাকুৰ দিল্লী ষ্টেট অপেন স্কুলৰ নামত কাৰ্বি আংলং জিলাত থকা সাৰদা দেৱীৰ চতুষ্পতি নামৰ ৰহস্যজনক পৰীক্ষা কেন্দ্ৰটোৰ ওপৰতো আৰক্ষীৰ দ্বাৰা তদন্ত কৰি ব্যৱস্থা লোৱাৰ ঘোষণা শিক্ষামন্ত্ৰীৰ ভুৱা প্ৰমাণ পত্ৰ প্ৰদান কৰা স্থানলৈ গৈও আৰক্ষীয়ে কৰিব তদন্ত নিউজ 18ত সম্প্ৰচাৰ হৈছিল দিল্লীৰ ষ্টেট অপেন স্কুলৰ মেট্ৰিকৰ ভুৱা প্ৰমাণ পত্ৰৰ বাতৰি ৰাজ্যৰ বহু শিক্ষাৰ্থীৰ হাতত আছে দিল্লীৰ ষ্টেট অপেন স্কুলৰ মেট্ৰিকৰ ভুৱা প্ৰমাণ পত্ৰ সেবাৰ পৰা এইচ এছ এল চি পৰীক্ষাত অনুতীৰ্ণ বহু ছাত্ৰ ছাত্ৰীয়ে ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানত দিল্লীৰ ভুৱা প্ৰমাণ পত্ৰৰে উচ্চতৰ মাধ্যমিকত কৰিছে নামভৰ্তি নিউজ 18ৰ অনুসন্ধানত পোহৰলৈ আহিছিল এই সকলো তথ্য মহানগৰী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অসম আৰক্ষীৰ উদ্যোগত প্ৰথমবাৰৰ বাবে ৰাজ্যিক নাগৰিক সমিতি আলোচনা চক্ৰ মুখ্যমন্ত্ৰীৰ উপস্থিতিত আলোচনা চক্ৰখন অনুষ্ঠিত হয় ৰাজ্যৰ 307খন থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে থানাৰ অধীনস্থ নাগৰিক সমিতিসমূহৰ প্ৰতিনিধিয়ে অংশ লয় আলোচনা চক্ৰত দুৰ্নীতিগ্ৰস্ত আৰক্ষীক চিনাক্ত কৰিবলৈ নাগৰিক সমিতিক আহ্বান আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ একাংশ বিষয়াই নাগৰিক সমিতিৰ লগ হৈ দুৰ্নীতি সংঘটিত কৰে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য ডিজিপিৰ একাংশ আৰক্ষী বিষয়াৰ বেয়া ব্যৱহাৰৰ ক্ষেত্ৰতো নাগৰিক সমিতিক নিৰীক্ষণ কৰিবলৈ আহ্বান শিৱসাগৰ গৌৰীসাগৰত বিদ্যুৎপৃষ্ট হৈ এজনৰ মৃত্যু মৃত লোকজন বীৰেণ শইকীয়া পথাৰত গৰু এৰাল দিবলৈ যাওঁতে নিচেই কম উচ্চতাত থকা বিদ্যুতৰ উন্মুক্ত তাঁৰত লাগি মৃত্যু হয় লোকজনৰ শক্তি বিভাগৰ গাফিলতি লোকজনৰ মৃত্যুৰ অভিযোগ মৰিয়নীত বন্যহস্তীৰ আক্ৰমণত এজন লোকৰ মৃত্যু নকলিয়াং কলিয়াপানী চাহ বাগিচাত পুৱা সংঘটিত হৈছে ঘটনা মৃত ব্যক্তিজনৰ নাম গণমুণ্ডা জীৱন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্তীৰ এটা জাক খেদিবলৈ যোৱাৰ অৱস্থাতেই এই অঘটন সংঘটিত হয় অসম অৰুণাচল সীমান্তৰ ভালুকপুঙত প্ৰশাসনৰ উচ্ছেদ অভিযান ভালুকপুং বজাৰৰ সমীপৰে বৈ যোৱা নৈৰ কাষত একাংশ লোকে সাজিছিল ঘৰ প্ৰশাসনৰ অনুমতি অবিহনে দুমহলীয়া অট্টালিকা বনাই চলাই আহিছিল ব্যৱসায় উচ্ছেদৰ পূৰ্বে প্ৰশাসনে জাৰি কৰিছিল জাননী কলিয়াবৰত অব্যাহত গৰু চোৰৰ ট্ৰাক গোপালক প্ৰবীণ শইকীয়াৰ গোহালি উদং কৰিলে চোৰে গোপালনেৰে স্বাৱলম্বী হোৱা প্ৰবীণ শইকীয়াক কলিয়াবৰলৈ আহি উৎসাহিত কৰিছিল মুখ্যমন্ত্ৰীয়ে গৰু চোৰক নাকি লগাবলৈ আৰক্ষী প্ৰশাসনক দাবী ভুক্তভোগীৰ স্থায়ী শিক্ষা বিষয়া অবিহনে চলি আছে বাক্সাৰ শিক্ষা বিভাগ বিগত এবছৰে বি টি চিৰ শিক্ষা বিভাগে নিযুক্তি দিয়া নাই এগৰাকীও স্থায়ী বিষয়া অতিৰিক্ত জিলা আয়ুক্তক দায়িত্ব দিছে দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই ভেকু ভাওনাত পৰিণত হৈছে বি টি চিৰ শিক্ষা বিভাগ স্থানীয় লোকৰ লগতে কলিয়াবৰত বাঘে নিদ্ৰা সৰিছে বন বিভাগৰ এইবাৰ সোণাৰী গাঁৱত বন বিভাগে স্থাপন কৰিছে পিঞ্জৰা শুকুৰবাৰে সোণাৰী গাঁৱত আৱিৰ্ভাৱ ঘটিছিল জনাঞ্চলৰ বিচৰণ কৰা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘৰ
জনাঞ্চলত মুক্ত বিচৰণ দুটাকৈ পাকঘৰ তেজপুৰ কলেজৰ হাইস্কুলৰ চুৰিকাণ্ড চুৰে লুটিলে বিদ্যালয়খনৰ চিচিটিভিৰ মনিটৰ টেবলেট আদি ইলেক্ট্ৰনিক সামগ্ৰী চিচিটিভিৰ সংলগ্ন তাঁৰ কাটি থৈ যায় চুৰে চুৰে ভাঙি ধ্বংস কৰিলে কেইবাটাও চিচিটিভি কেমেৰা স্থানীয় আৰক্ষী থানাত এজাহাৰ বিদ্যালয় কৰ্তৃপক্ষৰ ডিমৰীয়া মহাবিদ্যালয়লৈ বিশেষ স্বীকৃতি ডিমৰীয়া কলেজে লাভ কৰিছে স্বায়ত্তশাসিত মহাবিদ্যালয়ৰ মৰ্যাদা বিশ্ববিদ্যালয় অনুদান আয়োগে আগবঢ়ালে স্বীকৃতি 2024-25 বৰ্ষৰ পৰা 2028-29 বৰ্ষলৈকে পাঁচ বছৰৰ বাবে বাহাল থাকিব এই স্বীকৃতি গুজৰাট ৰাইজৰ ওখ তিনি ড্ৰাগছ আসক্ত যুৱক কালিনগৰ অঞ্চলত ৰাইজে খেদি খেদি কৰাক্ত কৰিলে শামছুল ইছলাম নামৰ যুৱকক টুমপ্ৰেং ৰোডত ৰাইজে কৰাক্ত কৰে আন দুজন যুৱকক ঘৃত অনুপ ঘোষ আৰু ৰিংকু ৰবিদাস ৰাইজে উত্তম মাধ্যম কোঠাই তিনিজনক গতালে আৰক্ষী ডেৰগাঁৱত বাছ যাত্ৰীৰ পৰা উদ্ধাৰ বুজন পৰিমাণৰ ড্ৰাগছ কাৰ্বি আংলঙৰ পৰা বাছত উঠিছিল যুৱকজন আৰক্ষীয়ে বাছখন জব্দ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছিল ড্ৰাগছ সৰবৰাহ কৰা যুৱকজনক ডেৰগাঁও নগৰৰ মাজমজিয়াত পণ্ডিত হেমচন্দ্ৰ গোস্বামী পথত এই ঘটনা দুধনৈ ৰাইজে সংৰক্ষণ কৰা বনাঞ্চল কাটি তহিলং কৰিছে দুৰ্বৃত্তই দুধনৈৰ ওপৰ কৰকচি গাঁৱৰ বনাঞ্চলত দুৰ্বৃত্তই কাটি লৈ গ'ল প্ৰায় 70 জোপা মূল্যৱান শাল গছ বিগত 40 বছৰে ৰাইজে সংৰক্ষণ কৰি ৰাখিছিল বনাঞ্চলখন চোৰাং কাঠ ব্যৱসায়ীৰো টাৰ্গেট হৈ পৰিছে সংৰক্ষিত বনাঞ্চলখন নাহৰকটীয়া চৰকাৰী বেচৰকাৰী ঠিকাদাৰী প্ৰতিষ্ঠানত সন্দেহজনক শ্ৰমিকৰ সংস্থাপন বন্ধৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ নাহৰকটীয়া নগৰত তিনিঘণ্টীয়া অৱস্থান ধৰ্মঘট পালন কৰি প্ৰবল প্ৰতিবাদ সাব্যস্ত কৰিছে সংগঠনটোৱে ডয়েলাস পানিকা স্ব নিয়োজন আঁচনিৰ আবেদন প্ৰক্ৰিয়া হঠাতে বন্ধ কৰাত বিমূৰত পৰিছে চাহ জনগোষ্ঠী আৰু আদিবাসী নিবনুৱা যুৱক যুৱতীসকল অসম চৰকাৰৰ অধীনস্থ চাহ জনজাতি আদিবাসী কল্যাণ বিভাগৰ টুকলগী কাণ্ডক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছাই চাহ জনগোষ্ঠীৰ আদিবাসী নিবনুৱা যুৱক যুৱতীসকলক স্ব নিয়োজনৰ বাবে চাহ জনজাতিৰ আদিবাসী কল্যাণ বিভাগৰ তৰফৰ পৰা অনলাইন প্ৰক্ৰিয়াৰ জৰিয়তে বিচাৰিছিল আবেদন কিন্তু নিৰ্ধাৰিত তাৰিখৰ পূৰ্বে বন্ধ হ'ল আবেদন প্ৰক্ৰিয়া বিভাগীয় কৰ্তৃপক্ষই অনলাইন আবেদনৰ অন্তিম সময় বান্ধি দিছিল 5 ছেপ্টেম্বৰৰ নিশা 12 বজালৈ আবেদনৰ বাবে বাধ্যতামূলক কৰিছিল ডিজিটেল জাতিগত প্ৰমাণ পত্ৰ বহু হিতাধিকাৰীয়ে ডিজিটেল প্ৰমাণ পত্ৰ লাভ নকৰাৰ বাবে নিৰ্ধাৰিত তাৰিখৰ পূৰ্বে কৰা নাছিল আবেদন দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানত বন্যহস্ত্ৰীৰ কৰুণ মৃত্যু চোৰাং চিকাৰীৰ লুগুলি লাগি আঘাতপ্ৰাপ্ত হৈছিল হাতীজনী ছমাহ পূৰ্বে চোৰাং চিকাৰীৰ কবলত পৰিছিল অসহায় হাতীজনী খাদ্য আৰু উপযুক্ত চিকিৎসাৰ অভাৱত মৃত্যু হয় হাতীজনীৰ অইলৰ 23 নম্বৰ ঘাটৰ সমীপতে মৃত্যু হাতীজনীৰ চৰকাৰৰ বঞ্চনাৰ বিৰুদ্ধে সৰব সদৌ অসম কোচ ৰাজবংশী সন্মিলনী তামোলপুৰ জিলাৰ চিনাৰায় ভৱনত সংবাদমেল পাতি কোচ ৰাজবংশীসকলক শীঘ্ৰে জনজাতিকৰণৰ দাবী তুলিছে সংগঠনটোৱে বি টি আৰত বসবাস কৰা কোচ ৰাজবংশী লোকৰ ভূমিৰ লগতে সকলো সাংবিধানিক অধিকাৰ নিশ্চিত কৰাৰ দাবী সন্মিলনীয়ে স্মাৰ্ট মিটাৰক লৈ ৰাজ্যজুৰি প্ৰতিবাদ অব্যাহত থকাৰ সময়তে গোলাঘাটৰ কাকডুঙা পহুচৰাৰ এজন লোক অতিষ্ঠ হৈ পৰিছে ভাঙিছে স্মাৰ্ট মিটাৰ অনিয়মীয়া বিদ্যুৎ যোগানৰ বাবে খঙত লোকজনে ভাঙি পেলাই স্মাৰ্ট মিটাৰ টৰেণ্ট আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ নিৰ্বাচিত অসম জীয়ৰী অলংকৃতা বৰাৰ ছবি কানাডাৰ টৰেণ্ট আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ নিৰ্বাচিত হৈছে তৰা এণ্ড আকাশ নামৰ হিন্দী আৰু ইংৰাজী ভাষাত নিৰ্মিত পূৰ্ণদৈৰ্ঘ্যৰ ছবিখন 6-15 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হ'ব টৰেণ্ট আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱ তিনিচুকীয়াৰ মানৱ কল্যাণ ভৱনত জনজীৱন মিছন আঁচনি সন্দৰ্ভত মন্ত্ৰী জয়ন্ত মালা বৰুৱাৰ পৰ্যালোচনা বৈঠক বৈঠকত চাহ জনবাগিচাৰ পৰিচালনা অনাময় আঁচনি সন্দৰ্ভতো বিতংকৈ আলোচনা কৰা হয় পৰ্যালোচনা বৈঠকত মন্ত্ৰী সঞ্জয় কিষাণসহ কেইবাজনো বিধায়কৰ লগতে জিলা আয়ুক্ত উপস্থিত থাকে মহানগৰ ৰাজপথত সুৰা পইচা গাড়ী চালকৰ সন্ত্ৰাস দ্বিতীয়বাৰৰ বাবে আৰক্ষীৰ চকুত ধৰা পৰিল সুৰাপাৰী গাড়ী চালক শুকুৰবাৰ নিশা দিছপুৰত চলিছিল সুৰাপাৰী চালকৰ বিৰুদ্ধে অভিযান পুনৰ অশান্ত হৈ পৰিছে মণিপুৰ ৰাজ্যখনৰ একাধিক স্থানত সংঘটিত হৈছে বিক্ষিপ্ত ঘটনা জিৰিবামত নিশা প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনাৰ ফলত নিদ্ৰাৰত অৱস্থাতে এজন লোকৰ মৃত্যু ঘটিছে ইফালে অঞ্চল উচ্চকালেও বিয়পিছে হিংসাৰ জুই এতিয়া অঞ্চলটোৰ উত্তেজনা বিৰাজ কৰি আছে ইফালৰ মৈৰাঙতো আন এজন লোকৰ কুকি উগ্ৰপন্থীয়ে নিক্ষেপ কৰা ৰকেটত মৃত্যু ঘটাৰ পিছতে পৰিস্থিতি উত্তপ্ত হৈ পৰে একাংশ লোকে প্ৰতিবাদ সাব্যস্ত কৰে ইম্ফলত ইফালে নিশা নাৰ লেচেনাত কুকি উগ্ৰপন্থী আৰু গাঁওৰক্ষী বাহিনীৰ মাজত হোৱা বোমা বিস্ফোৰণ আৰু গুলীচালনাত কেইবাজনো আহত হৈছে মণিপুৰৰ চি আৰ পি এফে উগ্ৰপন্থীৰ বিৰুদ্ধে ব্যৱহাৰ কৰিব ড্ৰোনাম শেহতীয়াকৈ মণিপুৰৰ মুখ্যমন্ত্ৰীৰ বাসভৱনৰ সমীপত ড্ৰোন আক্ৰমণ সংঘটিত কৰিছিল উগ্ৰপন্থীয়ে কুকি উগ্ৰপন্থীৰ ড্ৰোন আক্ৰমণৰ পিছতে চি আৰ পি এফে ড্ৰোনাম ব্যৱহাৰ সিদ্ধান্ত লৈছে মণিপুৰত ইতিমধ্যেই মণিপুৰলৈ অনা হৈছে ড্ৰোনাম 1 ছেপ্টেম্বৰত মণিপুৰৰ কোট ৰুট সন্দেহযুক্ত কুকি উগ্ৰপন্থীয়ে চলোৱা ড্ৰোন আক্ৰমণৰ ফলত দুজন লোক নিহত হোৱাৰ লগতে 9 জন আহত হৈছে ত্ৰিপুৰাৰ ধৰ্মনগৰত আটক 4 বাংলাদেশী নাগৰিক 4 জনে অবৈধভাৱে প্ৰৱেশ কৰিছিল ভাৰতত ধৰ্মনগৰৰ এল আই চিৰ কাৰ্যালয়ৰ সন্মুখত আৰু খ্যাত কৰিছে বাংলাদেশী নাগৰিক কেইজনক ধৃত বাংলাদেশৰ বাগেৰহাট জিলাৰ বাসিন্দা মহম্মদ হানিফ মহম্মদ ইউছুফ আলী পাৰুল বেগম আৰু জেচমিন আখতাৰ
ক্ৰীড়া জগতৰ পৰা ৰাজনীতিলৈ প্ৰত্যাৱৰ্তন কৰা মল্ল যুঁজাৰু ভিনিশ ফোগাটে নিৰ্বাচন খেলিব হাৰিয়ানাৰ পৰা জুলানা বিধানসভা সমষ্টিৰ কংগ্ৰেছ পাৰ্টি হ'ব ভিনিশ ফোগাট কুকুৰপাৰে কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ বৈঠকত নাম চূড়ান্ত কৰা হয় ভিনিশ ফোগাট ভাৰতীয় মল্ল যুঁজাৰু সন্থাৰ বিতৰ্কিত সভাপতি তথা বিজেপি নেতা ব্ৰিজ ভূষণ সিঙৰ বিৰুদ্ধে চলি থকা যৌনৰ নিৰ্যাতনৰ গোচৰৰ কথা উল্লেখ কৰি কয় যে খেলুৱৈসকলৰ চকুপানী কংগ্ৰেছ দলেহে বুজি পাইছিল ৰাজনীতিয়ে যোগদান কৰিয়ে খেলুৱৈসকলৰ অধিকাৰৰ হকে কাম কৰি যাব বুলি মন্তব্য বিনিশ ফোগাটৰ ডিব্ৰুগড়ত মিনি সচিবালয় স্থাপন সন্দৰ্ভত কংগ্ৰেছ সাংসদ ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া সাংসদগৰাকী অসমৰ ধুবুৰী ডিব্ৰুগড় আৰু শিলচৰত স্থায়ীভাৱে হাইকোৰ্টৰ শাখা স্থাপনৰ পৰামৰ্শ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী সামগুৰীৰ উপ নিৰ্বাচনত পুত্ৰৰ প্ৰাৰ্থিত্ব সন্দৰ্ভত প্ৰতিক্ৰিয়া ৰকিবুল হুছেইনৰ ক্ৰিকেটাৰৰ ল'ৰা যদি ক্ৰিকেটাৰ হ'ব পাৰে এজন ৰাজনৈতিক নেতাৰ ল'ৰা কিয় ৰাজনৈতিক হ'ব নোৱাৰিব বুলি মন্তব্য কংগ্ৰেছ সাংসদজনৰ সামগুৰী উপ নিৰ্বাচনক লৈ কংগ্ৰেছ গঠন কৰিছে বিশেষ বাক্সাৰ বাগানপাৰা পৰিষদীয় সমষ্টিৰ সোৱণশাটাৰ ইউ পি পি এলৰ বৃহৎ যোগদান কাৰ্যসূচী প্ৰায় 2 শতাধিক বিভিন্ন দলৰ নেতাকৰ্মীয়ে যোগদান কৰে প্ৰমোদ বড়োৰ নেতৃত্বাধীন ইউ পি পি এল দলত বি টি চি পৰিষদৰ অধ্যক্ষ কাটিৰাম বড়োৰ উপস্থিতিত যোগদান কাৰ্যসূচী শাৰীৰিক প্ৰতিবন্ধকতা নেওচি পেৰিছ পেৰা অলিম্পিকত জীৱনৰ জয়গান গাইছে এডল ভাৰতীয় এইসকলৰ মাজত আছে উত্তৰ পূবৰ প্ৰথমগৰাকী পেৰা অলিম্পিকত পদক জয়ী নাগালেণ্ডৰ হুকুটা হুকুটছে চেমা পূবৰ পেৰা অলিম্পিকৰ শ্বটপুট এফৰ 47 ইভেণ্টত ব্ৰঞ্জৰ পদক আজৰি আনিছে হুকুটাই এইবাৰ পেৰা অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰাৰ উপৰিও 2022 চনৰ এছিয়ান পেৰা গেমছত ব্ৰঞ্জৰ পদক আৰু 2022 চনত মৰক্কো গ্ৰেণ্ড প্ৰিত ৰূপৰ পদক লাভ কৰিছিল হুকুটাই চেমাই চেমাৰ ব্ৰঞ্জৰ পদকে পেৰা অলিম্পিকত ভাৰতৰ মুঠ পদকৰ সংখ্যা 27লৈ বৃদ্ধি কৰিছে 2002 চনৰ 14 অক্টোবৰত ভাৰতীয় সেনা বাহিনীৰ কাউণ্টাৰ ইনফিল্ট্ৰেশ্যন অপাৰেশ্যনৰ সময়ছতে মাইন বিস্ফোৰণত বাওঁ ভৰিখন হেৰুৱাই পেলাইছিল হুকুটা চেমাই গোৱালপাৰা লক্ষীপুৰত প্ৰতিযোগিতামূলক ফুটবল খেলৰ চূড়ান্ত খেলৰ শুভ উদ্বোধন গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ বিজুলি কলিতা মেধিৰ বালাচাৰী নৱ উদিত যুৱ সংঘৰ সৌজন্যত বালাচাৰী খেলপথাৰত অনুষ্ঠিত হয় প্ৰাইজমণি ফুটবল প্ৰতিযোগিতাখন কলিয়াবৰ বৰঘুলিত বজাৰত বিদ্যুতৰ খুঁটাত পুনৰ লাগিল জুই বিদ্যুৎ চুৰি হ্ৰাস কৰাৰ উদ্দেশ্যে লগোৱা আই পি ডি চি এলৰ স্মাৰ্ট কেবল তাঁৰত বাৰে বাৰে লাগিছে জুই খুঁটাটোত থকা ঘৰুৱা বিদ্যুৎ সংযোগ দিয়া কানেক্টৰ বক্স জ্বলি উঠা ধোঁৱা ধোৱা ৰাইজৰ মাজত লাগে ক্ষমতা সকলো ক্ষমতা নিজৰ হাতলৈ নিলে চিএম তুলিৰামে এইবোৰ কথা কিন্তু কাৰ্যবাহী সদস্যসকলে মুকলিকৈ ক'ব পৰা নাই এই বিষয়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক একাংশ কাৰ্যবাহী সদস্যই জনাইছে আৰু মুখ্যমন্ত্ৰীয়ে এই বিষয়ত এক সিদ্ধান্ত ল'ব বুলিও জানিব পৰা গৈছে ইতিমধ্যে নিজ পৰিয়ালৰ সদস্যৰ নামত পৰিষদৰ সকলো কামৰ ঠিকা আবণ্টন দি কাৰ্বি ভূমিত ব্যাপক কেলেংকাৰী আৰু অনিয়ম কৰাৰ কথা News18ত সবিস্তাৰে সম্প্ৰচাৰ হৈছে তেওঁৰ কেলেংকাৰী কৰাটো বহুত আমি বিচাৰোঁ তেওঁৰ এগেইনষ্টত যিমান কেলেংকাৰী কৰিছে সেইবিলাক CBI তদন্ত কৰিব লাগে কাৰ্বিসকলৰ মাটিৰ ওপৰতে বাইপাছ কৰি আনিছে আৰু কাৰ্বিসকলৰ পথাৰ মাটিটো চব নষ্ট কৰিলে আৰু কম্পেনচেশ্যনটো অন্য মানুহে ল'লে তাতো তুলিৰাম ৰংহাঙৰ সীমাহীন দুৰ্নীতিৰ অভিযোগক লৈ এতিয়া খোদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও অবাক এসময়ত মুখ্যমন্ত্ৰীৰ প্ৰায়বোৰ অনুষ্ঠান বা ভ্ৰমণসূচীত মুখ্যমন্ত্ৰীৰ সোঁৱে বাৱে দেখা যোৱা তুলিৰাম ৰংহাঙক এতিয়া মুখ্যমন্ত্ৰীৰ ওচৰে পাজৰে দেখা নাযায় কিয়নো মুখ্যমন্ত্ৰীয়ে দুৰ্নীতিত নিমজ্জিত তুলিৰামক কাষৰ পৰা আঁতৰাই ৰাখিছে বিগত লোকসভা নিৰ্বাচনৰ পিছৰে পৰা তুলিৰাম ৰংহাঙক কাষৰ পৰা আঁতৰাই ৰাখিছে মুখ্যমন্ত্ৰীয়ে মূলতঃ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদত সৰ্বময়কৰ্তা হৈ কাৰ্বি ভূমিত হিটলাৰী ৰাজ চলোৱা তুলিৰামৰ দুৰ্নীতিৰ কুকীৰ্তিয়ে মুখ্যমন্ত্ৰীৰ ইমেজত চেকা যাতে লগাব নোৱাৰে তাৰ বাবেই তুলিৰামক সংগী কৰাৰ পৰা বিৰত হৈছে মুখ্যমন্ত্ৰী ইপিনে গণতান্ত্ৰিক ব্যৱস্থাক ভৰিৰে মোহাৰি তুলিৰাম ৰংহাঙে হিটলাৰৰ আৰ্হিত সকলো কাৰ্যবাহী সদস্যৰ ক্ষমতা নিজৰ হাতলৈ নিয়াত খৰ্গহস্ত হৈ উঠিছে কাৰ্যবাহী সদস্যসকল আমাৰ হাতত পৰা খবৰ মতে অতি শীঘ্ৰে এক গণ বিক্ষোভৰ সন্মুখীন হ'ব তুলিৰাম ৰংহাং ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ট্ৰেডিং
বিলাসী বাহনৰ সপোন আৰু এক বৃহৎ লুণ্ঠন। বিনিয়োগকাৰীৰ প্ৰতিজনৰে আছিল কেইবাখনকৈ বিলাসী বাহন, 80 লাখ টকীয়া বাহনৰ পৰা 3 কোটি টকীয়া বাহনলৈ। ৰাজ্যৰ চৌদিশে এতিয়া উজান উঠিছে ট্ৰেডিঙৰ নামত ধন লৈ আত্মসাত কৰাৰ এক কাণ্ড। আৰক্ষীৰ জালত পৰিছে এজনৰ পাছত আনজন স্বয়ম্ভূ ট্ৰেডিঙৰ মালিক। আৰক্ষীৰ জালত পৰাৰ পাছতে পোহৰলৈ আহে কেনেকৈ অতি কম সময়তে হৈ পৰে কোটি কোটি টকাৰ গৰাকী। নিমিষতে ক্ৰয় কৰে 21খন বিলাসী বাহন। আমাৰ এই প্ৰতিবেদনত দেখুৱাম ট্ৰেডিঙৰ নামত আনৰ টকালৈ কোনে কিমান দামৰ গাড়ী ক্ৰয় কৰিলে। এওঁ বিশাল ফুকন, চিনাকি কৰি দিয়াৰ কোনো প্ৰয়োজন নাই। কোটি কোটি টকা বিনিয়োগকাৰীৰ পৰা লৈ ৰাজকীয় জীৱন চলোৱাৰ লগতে ক্ৰয় কৰিছিল বহুকেইখন বিলাসী বাহন। সিমানেই নহয়, মাতৃৰ জন্মদিনত বিশালে উপহাৰ হিচাপে দিছিল এইখন MG হেক্টৰ বাহন, যাৰ বৰ্তমান বজাৰ মূল্য প্ৰায় 14 লাখ টকা। এইবাৰ এইজন স্বপ্ননীল দাসৰ বিলাসী বাহনৰ তালিকা। এইগৰাকী স্বপ্ননীল দাসৰ আছে এই দুখন বিলাসী বাহনৰ লগতে আন কেইবাখনো বাহন। এইখন আৰক্ষীয়ে জব্দ কৰা লেণ্ড ৰোভাৰ বাহনৰ মূল্য প্ৰায় 1 কোটি টকা। লগত আছে এইখন 80 লাখ টকীয়া মাৰ্চিডিজ বাহন। এইবাৰ আহোঁ ডিবি ষ্টকৰ নামত ধন লৈ পলাই থকা দীপাংকৰৰ গাড়ীৰ হিচাপলৈ। দীপাংকৰ বৰ্মনৰো আছে গণেশ চতুৰ্থীত ৰাজ্যৰ মন্দিৰে মন্দিৰে ভক্তৰ ভিৰ। 6 ছেপ্টেম্বৰ বিয়লি 3:01 বজাৰ পৰা আৰম্ভ হৈছে গণেশ চতুৰ্থীৰ লগ্ন। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে গণেশ চতুৰ্থীক লৈ ব্যাপক আয়োজন। গণেশক পূজা অৰ্চনাৰে মনোবাঞ্ছা পূৰণৰ বাবে প্ৰাৰ্থনা ভক্তৰ। শিৱসাগৰ গণেশ চতুৰ্থী উদযাপন। শিৱসাগৰ বাবুপতি, পুৰণা মোলাপতি, ONGC কলনী, মুক্তিনাথ চাৰিআলি আদিত সুন্দৰকৈ সজাই তোলা হৈছে পূজা মণ্ডপ। বাবুপতিত অসমীয়া সংস্কৃতি, জনজীৱনৰ সৈতে জড়িত, কৃষি পদ্ধতিৰ সৈতে জড়িত সঁজুলি অংকন কৰি তুলি ধৰিছে গণেশ পূজা মণ্ডপত। গণেশ চতুৰ্থী উপলক্ষে মহানগৰীৰ মন্দিৰে মন্দিৰে ভক্তৰ ভিৰ। মহানগৰীৰ প্ৰতিটো গণেশ মন্দিৰৰ লগতে মহানগৰীৰ সমীপৱৰ্তী 9 মাইল গণেশ মন্দিৰতো দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা ভিৰ ভিন্ন প্ৰান্তৰ ভক্তৰ। গণেশ চতুৰ্থী উপলক্ষে মংগলদৈ প্ৰীতি নগৰৰ স্থায়ী গণেশ মন্দিৰত ভক্তৰ ভিৰ। দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হৈছে গণেশ পূজা। গণেশ মন্দিৰটো দেখা গ'ল মংগলদৈৰ ভিন্ন প্ৰান্তৰ ভক্তৰ ভিৰ। গণেশ পূজাক লৈ উচ্চমুখৰ তেজপুৰ। গণেশ পূজা উপলক্ষে তেজপুৰৰ ঐতিহাসিক গণেশ মন্দিৰতো ভিৰ ভক্তৰ পৰা ৰাইজৰ। পৰে পৰা মনোবাঞ্ছা পূৰণাৰ্থে মন্দিৰটোত ভিৰ কৰিছে ভিন্ন প্ৰান্তৰ ভক্তৰ। বিশ্বখনিকৰ বিশ্বকৰ্মা পূজালৈ মাজত 10 দিন বাকী। ৰাজ্যৰ মৃৎশিল্পীসকলৰ এতিয়া ব্যস্ততাৰ অন্ত নাই। অনুৰূপভাৱে ব্যস্ত হৈ পৰিছে বাইহাটা চাৰিআলিৰ মৃৎশিল্পীসকল। বিশ্বকৰ্মাৰ মূৰ্তি নিৰ্মাণত ব্যস্ত হৈ পৰিছে বাইহাটা চাৰিআলিৰ মনসা ভাণ্ডাৰ নামৰ প্ৰতিমা বিপণীৰ মৃৎশিল্পীসকল। সমাগত দুৰ্গা পূজাক লৈ আৰম্ভ হৈছে প্ৰস্তুতি। মহানগৰীৰ পাণ্ডুত আজাদ হিন্দ ক্লাবৰ উদ্যোগত এই বৈঠক। এই দুৰ্গোৎসৱ এইবাৰ চীনৰ এখন বিখ্যাত হোটেলৰ আৰ্হিত নিৰ্মাণ হ'ব পূজা মণ্ডপ। আজাদ হিন্দ ক্লাবৰ পূজাৰ বাজেট 30 লাখ টকা। ওদালগুৰি শুক্লাইত হৰিতালিকা তীজ উৎসৱ পালন। গোৰ্খা সম্প্ৰদায়ৰ মহিলাসকলে পৰম্পৰা ৰক্ষাৰ লগতে নাচি বাগি প্ৰকাশ কৰিছে আনন্দ। তীজ উৎসৱৰ পহিলা দিনটোতে বিবাহিত মহিলাসকলক স্বামীগৃহৰ পৰা মাতৃগৃহলৈ লৈ আনি বিভিন্ন খাদ্যৰে আপ্যায়ন কৰা হয় আৰু দ্বিতীয় দিনা হৰিতালিকা ব্ৰত পালন কৰা হয়। 26 ছেপ্টেম্বৰত জাগীৰোডত অনুষ্ঠিত হ'ব 17 লিখিকা সমাৰোহ সমিতিৰ জাতীয় চেতনা দিৱস। এইবাৰ কনকলতা বৰুৱা বঁটা প্ৰদান কৰা হ'ব পশ্চিম কাৰ্বি আংলং জিলাৰ লাষ্টি মিঠি আৰু অভয়াপুৰী তৰুণতা দাসক। অসমসহ ভাৰতৰ ভিন্ন প্ৰান্তৰ 1000 প্ৰতিনিধিয়ে অংশ ল'ব জাতীয় চেতনা দিৱসত। স্মাৰ্ট মিটাৰ প্ৰত্যাহাৰৰ দাবীত মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহেৰে গোলাঘাটত 22 পইণ্টত আম আদমী পাৰ্টীৰ উত্তাল প্ৰতিবাদ সাব্যস্ত। আম আদমী পাৰ্টী গোলাঘাট জিলা সমিতিয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ। তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰধান আম আদমী পাৰ্টী। ৰহাত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তীব্ৰ প্ৰতিবাদ। AGYCP ৰহা আঞ্চলিক সমিতিয়ে শনিবাৰে ৰহা চহৰত উলিয়াই এখন প্ৰতিবাদী সমদল। প্ৰতিবাদী সমদলত মহিলা ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। মুছলপুৰত সদৌ অসম কোচ ৰাজবংশী সন্মিলনীৰ প্ৰতিবাদ। কোচ ৰাজবংশী জনগোষ্ঠীৰ শীঘ্ৰে জনজাতিকৰণৰ লগতে কেইবাটাও দাবীৰে বাক্সা জিলাৰ মুছলপুৰত দুৰ্গা মন্দিৰ চৌহদত বাক্সা জিলা কোচ ৰাজবংশী সন্মিলনীয়ে দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। ৰঙীয়া মহকুমা ধিপতিৰ কাৰ্যালয়ৰ সন্মুখত সদৌ অসম কোচ ৰাজবংশী সন্মিলনীৰ ধৰ্ণা। চৰকাৰ বিৰোধী শ্লোগানেৰে 2 শতাধিক লোকৰ উত্তৰাৰ প্ৰতিবাদ। 5 দফীয়া দাবী পূৰণৰ দাবীত দুঘণ্টীয়া ধৰ্ণা কাৰ্য। মংগলদৈৰ কোচ ৰাজবংশী সন্মিলনৰ ধৰ্ণা কাৰ্যসূচী। জনগোষ্ঠীটোৰ দীৰ্ঘদিনীয়া দাবীসমূহ পূৰণৰ বাবে মংগলদৈৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাবীত দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয়।
বিক্ৰম শৰ্মা আয়োগৰ প্ৰতিবেদন সন্দৰ্ভত বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব কংগ্ৰেছ ৰাজনৈতিক হেঁচাত চৰকাৰে প্ৰতিবেদন পেলাই থোৱাৰ অভিযোগ কংগ্ৰেছৰ এতিয়াও চৰকাৰে দহটা অনুচ্ছেদত অনুমতি জনোৱা নাই বুলি দাবী কংগ্ৰেছৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ বিচাৰে কংগ্ৰেছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে 2013 চনৰ 9 ডিচেম্বৰ পদক্ষেপ লৈছিল বুলি দাবী কৰে কংগ্ৰেছৰ সেই সময়ত কংগ্ৰেছৰ মন্ত্ৰীসভাত বৰ্তমানৰ মুখ্যমন্ত্ৰী আছিল বুলিও কটাক্ষ কংগ্ৰেছৰ ট্ৰেডিং প্ৰবঞ্চকক লৈ প্ৰতিক্ৰিয়া কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈ ৰাজ্য চৰকাৰে এইবোৰত কিয় ইডি নলগায় বুলি প্ৰশ্ন সাংসদ বৰদলৈ বিশাল কাণ্ডত সাঙুৰ খোৱা চুমি বৰা আৰু টাৰ্কিং বৰাক লৈ প্ৰতিক্ৰিয়া সাংসদজনক গণেশ চতুৰ্থীক লৈ নলবাৰীৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত গণেশ মন্দিৰ চকস্থিত গণেশ মন্দিৰত পুৱাৰ পৰা ভক্তৰ ভিৰ গণেশ চতুৰ্থীৰ লগত সংগতি ৰাখি ভোগৰ ব্যৱস্থা কৰা হয় গণেশ মন্দিৰত গোসাইগাঁও চহৰৰ মাজবজাৰত ব্যৱসায়ীসকলে পালন কৰিছে গণেশ চতুৰ্থী ব্যৱসায়ীসকলৰ লগতে সৰ্বসাধাৰণৰ মংগল সাধন আৰু উন্নতিৰ বাবে পূজা কৰা হৈছে যজ্ঞ অনুষ্ঠানত যজ্ঞ কৰি বিশ্ববাসীৰ মংগল কামনা কৰা হয় ৰাণীৰ আন্তঃৰাষ্ট্ৰীয় সগুণ সংৰক্ষণ দিৱস পালন ৰাণীস্থিত সগুণ প্ৰজনন কেন্দ্ৰৰ উদ্যোগত ৰাণীৰ কাৰ্মেল স্কুলৰ সভাকক্ষত আন্তঃৰাষ্ট্ৰীয় সগুণ সজাগতা দিৱস উদযাপন কৰা হয় সগুণ সংৰক্ষণৰ প্ৰতি সজাগতা বৃদ্ধিৰ উদ্দেশ্যে পালন কৰা হয় এই দিৱস বৰিয়াবৰ জনাঞ্চলত মুক্ত বিচৰণ কৰা দুটাকৈ ঢেকীয়াপতীয়া বাঘক লৈ তৎপৰ বন বিভাগ বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে চাহ বাগিচাকে ধৰি বিভিন্ন স্থান চেন্সৰ কেমেৰাসমূহ স্থাপন কৰিছে বন বিভাগে বৰিয়াবৰ চাহ বাগিচাৰ মাজেৰে যোৱা কামাখ্যা গাঁৱৰ পৰা শিলিঘাটৰ কামাখ্যা নেৱালৈ সংযোগী পথৰ দুই মূৰত পথ বন্ধৰ ফলক আনিছে বাক্সাৰ বেলগুৰিত আৰক্ষীৰ অভিযান আৰক্ষীৰ অভিযানৰ বিলাসী বাহনৰ পৰা জব্দ নিষিদ্ধ গাঞ্জা অভিযানত গাঞ্জাসহ আটক দুই সৰবৰাহকাৰী ধৃত গমাৰীগুৰিৰ মুকুন্দ নাথ আৰু বেলগুৰিৰ সন্তোষ বৰ্মন অপৰাধীৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে মুছলমান সম্প্ৰদায়ৰ লোক অপৰাধমূলক কাৰ্যৰ লগত জড়িত থকা লোকসকলে ঘূৰীয়া কৰি ৰাখিব মুছলমান লোকে শুকুৰবাৰে জুম্মাৰ নামাজ আদায় কৰি হুজাই ডেকেৰুৱা খানকাহ আহমদীয়া জামে মছজিদত এই সিদ্ধান্ত লোৱা হৈছে মাৰ্কশ্বীটৰ ওপৰত ভিত্তি কৰি টেট উত্তীৰ্ণই নাপাব পাৰে শিক্ষকৰ চাকৰি শিক্ষকৰ চাকৰিৰ ক্ষেত্ৰত নম্বৰৰ সীমাবদ্ধতা বান্ধি দিছে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে নতুন নিয়মৰ ভিত্তিত আৰম্ভ হ'ল শিক্ষক পদৰ নথি পৰীক্ষণ প্ৰক্ৰিয়া মণিপুৰৰ বিষ্ণুপুৰ জিলাৰ মৈৰাঙৰ বোমা বিস্ফোৰণত এজন নিহত কুকি উগ্ৰপন্থীৰ বোমা বিস্ফোৰণত নিহত এজন মণিপুৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কৈৰাং মৈৰাম বাম বাসগৃহৰ সমীপত হোৱা বোমা বিস্ফোৰণত নিহত এজন নিৰীহ নিহত লোকজন পুৰোহিত ৰেবেচি শনিবাৰে হ'বলগীয়া প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ কন্যাৰ শ্ৰাদ্ধৰ প্ৰস্তুতি কৰি আছিল পুৰোহিত ৰেবে সিঙে ঘটনাৰ পিছতে নিৰাপত্তাৰক্ষী বৃদ্ধি কৰি দিয়া হৈছে বিস্ফোৰণৰ ঘটনাৰ পিছতে প্ৰশাসনৰ ওপৰত কিউব ৰাইজৰ প্ৰতিবেদনলৈ ওলাই আহি অঞ্চলটোৰ লোকসকল প্ৰতিবেদন অংশ ল'লে ছাত্ৰ ছাত্ৰীয়েও ধৰ্মনগৰত জব্দ বৃহৎ পৰিমাণৰ বিদেশী সুৰা এখন বলেৰ' বাহনত অবৈধভাৱে সৰবৰাহ কৰিছিল বিদেশী সুৰা ঘটনাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজন লোকক উত্তৰ ত্ৰিপুৰা জিলাৰ খেদা চাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰধানমন্ত্ৰী জনজাতীয় ন্যায় অভিযানৰ অধীনত এদিনীয়া প্ৰশাসনিক শিবিৰ অনুষ্ঠিত হয় দামচৰা আৰ ডি ব্লকৰ উদ্যোগত আয়োজিত এই শিবিৰৰ উদ্দেশ্য আছিল জনজাতীয় জনগোষ্ঠীক ভাৰতীয় কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন সুবিধা প্ৰদান কৰা হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত যোগদান তাৰকা খেলুৱৈ বিনীশ ফোগাট আৰু বজৰং পুনিয়াৰ মল্লিকাৰ্জুন খাৰ্গে সাক্ষাৎ কৰি কংগ্ৰেছত যোগদান কৰিছে দুয়োগৰাকীয়ে বিনীশ ফোগাটে জোলানা সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে ছাব্বিছৰ পূৰ্বে অগপৰ আৰম্ভ হৈছে পাৰ্থক্য কেন্দ্ৰীয় সংখ্যা 2026ৰ নিৰ্বাচনৰ বাবে সাজু হৈছে অগপৰ নেতা সত্যৰ প্ৰতিদ্বন্দ্বিতা বিশাল চুমি প্ৰবঞ্চনাকাণ্ডত মুখ্যমন্ত্ৰী সমালোচনা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মুখ্যমন্ত্ৰীৰ লগত ধুনীয়া ফটো আছে চুমি বৰাৰ চুমি বৰা কাণ্ডত এজন আৰক্ষী বিষয়াক তদন্তৰ আঁতৰলৈ অনাৰ দাবী জনাইছে ভূপেন বৰাই ভূপেন বৰাই উদঙাইছে চৰকাৰ প্ৰশাসনৰ ব্যৰ্থতা এ পি এছ চি স্কেমৰ ৰাজীপাল পলাতক মৃত্যুভৱন নেওগ 7,000 কোটি টকা লুটা দীপাংকৰ বৰ্মন সকলো আজিও আৰক্ষীয়ে উদ্ধাৰ কৰিব নোৱাৰিলে ছাব্বিছৰ মিত্ৰ দল বিজেপিৰ পৰা ৰঙিয়া সমষ্টি দাবী কৰিব অগপয় ৰঙিয়া দি মন্তব্য কৰিছে অগপৰ মুখপাত্ৰ অৰ্ণৱ ভৰালীয়ে স্মাৰ্ট মিটাৰ বিৰুদ্ধে কৰা বিধায়ক মনোৰঞ্জন তালুকদাৰ বিজেপি চৰকাৰ কমিশ্যনৰাজৰ চৰকাৰ আখ্যা বিৰোধী বিধায়কজনৰ আগৰতলাৰ বিৰোধী বিধায়কৰ প্ৰতিবাদ বিজেপি মন্ত্ৰী সুধাংশু দাসৰ উচ্চতনিমূলক ভাষণৰ প্ৰতিবাদত সাব্যস্ত কৰা হৈছে এই প্ৰতিবাদী কাৰ্যসূচী ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং গলেৰ চৰকাৰী বাসগৃহত ডোনাৰ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াৰ বৈঠক বৈঠকত উত্তৰ পূবৰ উন্নয়নৰ সম্পৰ্কৰ কাম কাজৰ পৰ্যালোচনা কৰা হয় বিটিআৰ দুই আঞ্চলিক দলৰ একত্ৰীকৰণক লৈ আশাবাদী এপছু বি পি এফ আৰু ইউ পি পি এলক জনোৱা একত্ৰীকৰণৰ আহ্বান জাতীয় দায়িত্ব হিচাপে বিবেচনা কৰিছে এপছুৱে পোনপ্ৰথমবাৰৰ বাবে সংখ্যালঘু প্ৰধান অঞ্চল দপকাত মহিলা ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হয় প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে ৰাজ্যৰ 28খন জিলাৰ মহিলা খেলুৱৈসকলে নামিবিয়াৰ বন্যজন্তুলৈ বন তাৰাৰ সহায়ৰ হাত ভয়াৱহ খৰাঙে ধৰিছে নামিবিয়া পকা বেলবাৰী সমষ্টিৰ অন্তৰ্গত ভেলা ৰাইজে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ চৰকাৰী কাৰ্যালয়ৰ স্থানান্তৰৰ বিৰোধিতা কৰি এখন স্মাৰকপত্ৰ প্ৰদান কৰিছে
এতিয়াৰ 4 বছৰৰ আধুৰা দলং নিৰ্মাণৰ কাম আজি সম্পূৰ্ণ হ'ল কেবা কোটি টকীয়া দলংখন ডিব্ৰুগড় বিজেপি নেতা জয়ন্ত দত্তৰ নামত পথ মুকলি ডিব্ৰুগড় কোলা ৰোড কোল ৰোডক জয়ন্ত দত্ত পথ হিচাপে নতুনকৈ নামাকৰণ কৰা হৈছে বঙাইগাঁৱত বিৰল দৃশ্য সৰ্পই ভংখন কৰিলে সৰ্পক বঙাইগাঁৱৰ নোৱাগাঁৱৰ দয়ালপুৰা নামৰ লোকজনৰ ঘৰত এই দৃশ্য হাফলঙত কেইবাগৰাকী শিক্ষকক সমৰ্থনা কংগ্ৰেছৰ হাফলং ৰাজীৱ ভৱনত অনুষ্ঠিত হৈছে গুৰু প্ৰণাম কাৰ্যসূচী চৰাইদেউৰ পথাৰত সুৰ পোকৰ উপদ্ৰৱ শশ বিঘা ধাননি পথাৰ নষ্ট কৰিলে ৰঙিয়াত সাংসদকৰ ঘটনা পথাৰৰ পৰা ধৰি বান্ধি গৰু লৈ ৰঙিয়া আৰক্ষী থানাত উপস্থিত হ'ল যুৱক ৰঙিয়াৰ লগতে দ্ৰুত সংবাদৰ পৰা বিদায় আছো নমস্কাৰ।